150 জন আৰক্ষী পৰিদৰ্শকৰ পদোন্নতি নহবই নেকি? অনুমোদনৰ অপেক্ষাত গৃহ বিভাগতে পৰি ৰৈছে ফাইল। এই বাতৰিৰ জৰিয়তে মুখ্যমন্ত্রী সর্বানন্দ সোনোৱালৰ দৃষ্টি আকৰ্ষণ কৰিব বিচৰা হৈছে। মুখ্যমন্ত্রী সর্বানন্দ সোনোৱাল ডাঙৰীয়া বছৰ বছৰ ধৰি আৰক্ষী পৰিদৰ্শকৰ বহুপদ এতিয়া পদোন্নতি ঘটা নাই, যাৰ বাবে বহুতেই 1984 বেটছৰ যিসকল আৰক্ষী পৰিদৰ্শক আছিল তেওঁলোকে এটা পদোন্নতিৰে চাকৰিৰ পৰা অৱসৰ ল'বলগীয়া হ'ল। এজন দুজন নহয় প্ৰায় 150 জন আৰক্ষী পৰিদৰ্শকৰ পদোন্নতি এতিয়া চৰম অনিশ্চয়তাত। গৃহ বিভাগৰ অমনোযোগিতাৰ বাবে প্ৰাপ্য পদোন্নতিৰ পৰা বঞ্চিত হ'ব শতাধিক পৰিদৰ্শক। চাকৰি কাৰ্যকাল সমাপ্ত হ'বলৈ কাৰোবাৰ সময়, কাৰোবাৰ এবছৰ বাকী থকাৰ সময়ত গৃহ বিভাগৰ টেবুলত বিগত বৰ্ষতে অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ৰ পৰা প্ৰেৰণ কৰা ফাইলত অনুমোদনেই জনোৱা নাই গৃহ বিভাগে। ফলত লোকসেৱা আয়োগলৈ যোৱা নাই তালিকাখন। কংগ্ৰেছ চৰকাৰৰ কাৰ্যকালতেই পদোন্নতি পাবলগীয়া বহু পৰিদৰ্শকে এতিয়া এটা পদোন্নতিতেই সামৰিব লাগিব চাকৰি। পদোন্নতি অবিহনে 2018 অৱসৰ ল'ব সোমেশ্বৰ দত্ত, বলিন ভৰালী, অজয় ৰাজখোৱা, দিলীপ চুতীয়া, অনিল সিংহ, ৰবীন চৌধুৰী, প্ৰশান্ত ফুকন, অমূল্য ডেকা, মিজানুৰ ৰহমান, ভূপেন দাসৰ লগতে আৰু বহুতেই। 1984 বেষ্টৰ বহু পৰিদৰ্শকে পদোন্নতি নোহোৱাকৈ ল'লে অৱসৰ। পৰিদৰ্শক হৈ 5 বছৰ কাম কৰাৰ পিছতেই নিয়ম অনুসৰি DSP-লৈ পদোন্নতি ঘটে পৰিদৰ্শকৰ। কিন্তু গৃহ বিভাগৰ চৰম অমনোযোগিতাৰ বাবে পদোন্নতি নঘটিল প্ৰায় 150 আৰক্ষী বিষয়াৰ। অসম আৰক্ষীৰ এই সময়ছোৱাত খালী হৈ আছে শতাধিক DSP-ৰ পদ। এতিয়া কথা হ'ল 1984 বেটছৰ আৰক্ষী পৰিদৰ্শকৰ দৰে 1987 বেটছৰ আৰক্ষী পৰিদৰ্শকসকলেও এটা পদোন্নতিৰেই এৰিব লাগিব নেকি তেওঁলোকৰ চাকৰি? চৰকাৰে এই ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিবনে? আৰু লগতে গৃহ বিভাগৰ যি দায়িত্ব আছে সেই দায়িত্ব পালন কৰিবনে? কেমেৰা পাৰ্চন সুনীত শইকীয়াৰ সহযোগত মই ৰাজু বৰুৱা, নিউজ 18, অসম, নৰ্থ ইষ্ট।